হ্যালো গাইজ, আকৌ কেইটামান নতুন কয় পদ মুকলি হৈছে আৰু সেই পদবোৰ কি কি হয়, পদ মুকলি হৈছে আৰু কিমান কোৱালিফিকেশ্যন লাগে এপ্লাই কৰাৰ কাৰণে, এই সকলোবোৰ মই এই ভিডিঅ'টোত ক'ম। সেয়েহে ভিডিঅ'ত শেষ কৰি চাব আৰু যিসকল নতুন, যিসকলে ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈ, তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব আছাম ষ্টাডি পইণ্ট চেনেলটোক। তেন্তে বলক ভিডিঅ'টোত আমি আগবাঢ়ো। ইতিমধ্যে আপোনালোকে গম পাইছে নতুনকৈ পদ মুকলি হৈছে আৰু এই নতুনকৈ পদ টোটেল চাৰিটা মুকলি হৈছে, হয় নতুনকৈ চাৰিটা পদ মুকলি হৈছে আৰু এই চাৰিটা পদ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট বিশ্বনাথত মুকলি হৈছে। আপোনালোকে স্ক্ৰীণত দেখা পাই আছে আৰু ডেছক্ৰিপশ্যন বক্সতো পঢ়ি ল'ব পাৰে। মই আকৌ এবাৰ কৈ দিওঁ, নতুনকৈ চাৰিটা পদ মুকলি হৈছে আৰু এই চাৰিটা পদ চিফ জুডিচিয়েল মেজিষ্ট্ৰেট বিশ্বনাথত মুকলি হৈছে। আৰু এই চাৰিটা পদৰ বাবে কি কি কোৱালিফিকেশ্যন লাগে, এপ্লাই কৰাৰ লাষ্ট ডেট কেতিয়া, সেই সকলোবোৰ মই ভিডিঅ'টোত ক'ম। সেয়ে ভিডিঅ'টো শেষ কৰি চাব আৰু যিসকল নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব। তেনে বলক জানো এই পদবোৰৰ বিষয়ে। আমি ইতিমধ্যে গম পালোঁ টোটেল চাৰিটা পদ মুকলি হৈছে আৰু এই চাৰিটা পদৰ ভিতৰত যিটো প্ৰথম পদ হৈছে সেই পদটো হৈছে পিয়নৰ পদ, হয় পিয়নৰ পদ। আৰু এই পিয়নৰ পদ আছে দুটা, হয় টোটেল দুটা পদ আছে পিয়নৰ, চাৰিটাৰ ভিতৰত দুটা পদ পিয়নৰ আছে আৰু এই পদ দুটা আনৰিজাৰ্ভ হৈ আছে। আৰু এই পদত যিসকলে এপ্লাই কৰিব বিচাৰিছে, পিয়ন পদত যিসকলে এপ্লাই কৰিব বিচাৰিছে তেওঁলোক ক্লাছ এইট পাছ কৰা হ'ব লাগিব মিনিমাম, হয় তেওঁলোক ক্লাছ এইট পাছ কৰা হ'ব লাগিব মিনিমাম। যদি তেওঁলোকে ক্লাছ এইট পাছ কৰিছে তেন্তে এপ্লাই কৰিব পাৰিব। আৰু যিসকলে ক্লাছ টুৱেলভ পাছ কৰিছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব, হয় ইয়াতে মেক্সিমাম দিছে টুৱেলভ। যদি আপোনালোকে মিনিমাম ক্লাছ এইট পাছ কৰিছে তেন্তে এপ্লাই কৰিব পাৰিব আৰু যিসকলে টুৱেলভ পাছ কৰিছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব। কিন্তু মনত ৰাখিব, যদি আপোনালোকে টুৱেলভতকৈও বেছি পঢ়িছে, যেনেকুৱা আপোনালোকে যদি গ্ৰেজুৱেশ্যন কৰিছে বা অন্য কিবা হাই লেভেলৰ পঢ়া পঢ়ি থৈছে তেন্তে আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। এই পিয়ন পদত এপ্লাই কৰাৰ কাৰণে আপুনি ক্লাছ এইট পাছ কৰা হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকৰ ক্লাছ টুৱেলভ পাছ কৰা হ'ব লাগিব। যদি ক্লাছ টুৱেলভ কৰা নাই তেতিয়াও এপ্লাই কৰিব পাৰিব, কিন্তু ক্লাছ টুৱেলভতকৈ যদি বেছি পঢ়িছে আপোনালোকে তেন্তে এপ্লাই কৰিব নোৱাৰিব। তাৰপাছত এই পদটোৰ বাবে দৰমহাৰ বিষয়ে ইয়াত উল্লেখ কৰিছে, 12,000-52,000 ভিতৰত আৰু গ্ৰেড পে থাকিব 3,900 টকা। তাৰপিছত দ্বিতীয় পদটো হৈছে চকীদাৰ, হয় টোটেল চাৰিটা পদ আছিল আমি গম পালোঁ আৰু সেই চাৰিটা পদৰ ভিতৰত দুটা পদ পিয়নৰ হয় আৰু তাৰপাছত চকীদাৰৰ পদ আছে আৰু চকীদাৰৰ পদ আছে এটা, হয় চকীদাৰৰ পদ আছে এটা। আৰু এই চকীদাৰ পদৰ বাবে কোৱালিফিকেশ্যন একেলাগে, আপুনি মিনিমাম ক্লাছ এইট পাছ কৰা হ'ব লাগিব আৰু মেক্সিমাম আপোনালোকে টুৱেলভ পাছ কৰা হ'ব লাগিব। যদি আপোনালোকে টুৱেলভ পাছ কৰিছে তেন্তে এপ্লাই কৰিব পাৰিব আৰু যিসকলে টুৱেলভ পাছ কৰা নাই, মেট্ৰিক পাছ কৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু যিসকলে কেৱল ক্লাছ এইট পাছ কৰিছে তেওঁলোকেও এপ্লাই কৰিব পাৰিব। কিন্তু যদিহে আপোনালোকে ক্লাছ টুৱেলভতকৈ বেছি পঢ়িছে তেন্তে এপ্লাই কৰিব নোৱাৰিব। তাৰপাছত ইয়াতো দৰমহাৰ বিষয়ে দিছে একে 12,000-52,000 ভিতৰত আৰু গ্ৰেড পে থাকিব 3,900 টকা। তাৰপিছত শেষৰ যিটো পদ আছে সেই পদটো হৈছে ড্ৰাইভাৰৰ পদ আৰু এই পদ আছে এটা আৰু এই পদটো আনৰিজাৰ্ভ হৈ আছে। তাৰপাছত চাওঁবোৰক এই পদটোৰ বাবে কি কি লাগে কোৱালিফিকেশ্যন। ড্ৰাইভাৰ পদত যদি এপ্লাই কৰিব বিচাৰিছে তেন্তে মিনিমাম আপোনালোকে ক্লাছ এইট পাছ কৰা হ'ব লাগিব, হয় মিনিমাম আপোনালোকে ক্লাছ এইট পাছ কৰা হ'ব লাগিব। তাৰপিছত আপোনাক লাগিব এখন ড্ৰাইভিং লাইচেঞ্চ, হয় ভেলিড ড্ৰাইভিং লাইচেঞ্চ লাগিব, প্ৰফেচনেল লাইচেঞ্চ নাইবা ট্ৰেন্সপৰ্ট ড্ৰাইভিং লাইচেঞ্চ এখন লাগিব। আৰু ইয়াত দৰমহাৰ বিষয়ে উল্লেখ কৰিছে, ইয়াতে দৰমহাটো অলপ বেছি 14,000-60,500 আৰু গ্ৰেড পে থাকিব 5,200। তাৰপিছত ইয়াত বয়সৰ সময়সীমা দিছে, আপুনি যদি এপ্লাই কৰিব বিচাৰিছে তেন্তে বয়স কিমান হ'ব লাগিব ইয়াত উল্লেখ কৰিছে। যিসকল জেনেৰেল কেণ্ডিডেট হয় তেওঁলোকৰ বয়স 18-40 ভিতৰত হ'ব লাগিব, অৰ্থাৎ 18তকৈ কম হ'ব নালাগিব আৰু 40তকৈ বেছি হ'ব নালাগিব, তেতিয়া তেওঁলোকে এপ্লাই কৰিব পাৰিব যিসকল জেনেৰেল কেণ্ডিডেট। তাৰপাছত যিসকল OBC আছে, MOBC আছে আৰু যিসকল SC ST আছে তেওঁলোকক অলপমান বয়সৰ ৰেহাই দিছে, অৰ্থাৎ তেওঁলোকৰ বয়স যদি 40, যিসকল OBC বা MOBC তেওঁলোকৰ বয়স যদি 40তকৈ বেছিও হয় তেওঁলোকক 3 বছৰ ৰেহাই দিছে। যদি তেওঁলোকৰ বয়স 40ৰ পৰিৱৰ্তে 43 হয় তেন্তেও তেওঁলোকে এপ্লাই কৰিব পাৰিব আৰু যিসকল SC বা ST তেওঁলোকৰ বয়স যদি 40ৰ পৰিৱৰ্তে 45 হয় তেতিয়াও তেওঁলোকে এপ্লাই কৰিব পাৰিব। তাৰপিছত আপোনালোকে ইণ্ডিয়ান হ'ব লাগিব, এইটো আমি জানো সকলোৱে। তাৰপাছত আপোনাক লাগিব এখন এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট, যদি আপোনালোকৰ নাই সেইখন অনলাইন যোগে বনাই ল'ব পাৰে। এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট আপোনাক লাগিব যদি এপ্লাই কৰিব বিচাৰিছে, এইখন নোহোৱাকৈ আপোনালোকে এপ্লাই কৰিব নোৱাৰিব। আৰু এবাৰ কৈ দিওঁ, এমপ্লয়মেণ্ট এক্সেঞ্জ চাৰ্টিফিকেট লাগিব এপ্লাই যদি কৰিব বিচাৰিছে। তাৰপাছত
কেনেকৈ এপ্লাই কৰিব মই কৈ দিছোঁ আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব লাগিব হয় আপোনালোকে অফলাইন যোগে অফিচলৈ গৈ নাইবা পোষ্ট অফিচৰ সহায়ত এপ্লাই কৰিব পাৰে আপোনালোকে এপ্লিকেশ্যন ফৰ্ম ল'ব ষ্টেণ্ডাৰ্ড ফৰ্মখন আৰু সেই ফৰ্মখন ফিল আপ কৰি ল'ব আৰু ফিল আপ কৰাৰ পাছত আপোনালোকৰ শিক্ষাৰ লগত জড়িত কাগজবোৰ যেনেকৈ পাছ চাৰ্টিফিকেট মাৰ্কশ্বিট এই সকলোবোৰ আৰু এডমিট কাৰ্ড তাৰপিছত কাষ্টৰ চাৰ্টিফিকেট আপুনি কি কাষ্টৰ হয় তাৰপিছত আপোনাক এমপ্লয়মেণ্ট এক্সেঞ্জখন আপোনাৰ এমপ্লয়মেণ্ট চাৰ্টিফিকেটখন তাৰপাছত তিনিখন পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ হয় আপোনাৰ তিনিখন পাছপোৰ্ট ছাইজ ফটোগ্ৰাফ আৰু এই সকলোবোৰ ডকুমেণ্টছ আপোনালোকে জেৰক্স কৰি ল'ব আৰু জেৰক্স কৰাৰ পাছত আপোনালোকে প্ৰতিখন জেৰক্স কপিৰ ওপৰত আপুনি নিজৰ ছিগনেচাৰটো কৰি ল'ব অৰ্থাৎ ছেল্ফ এটেষ্টেড কৰি ল'ব আৰু ছেল্ফ এটেষ্টেড কৰাৰ পাছত আপোনালোকে সেই সকলোবোৰ এখন এনভেলপত ভৰোৱাব আৰু মনত ৰাখিব আপোনালোকে সেই এনভেলপখনৰ ওপৰত কোনটো পষ্টৰ বাবে এপ্লাই কৰিছে সেই পষ্টটোৰ নাম লিখিব লাগিব আৰু লগতে যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম আপোনালোকে লৈছে সেই ফৰ্মতো আপোনালোকে পষ্টটোৰ নাম উল্লেখ কৰিব লাগিব য'ত এপ্লাই কৰিছে আৰু কৰাৰ পাছত আপোনালোকে সেই সকলোবোৰ এনভেলপত ভৰোৱাব আৰু এনভেলপত ভৰোৱাই আপোনালোকে পষ্ট অফিচৰ সহায়ত এই এড্ৰেছত পঠাই দিব পাৰে এড্ৰেছটো আপোনালোকে ডেছক্ৰিপশ্যন বক্সত পাই যাব আৰু মই ভিডিঅ'টোত কৈ দি আছোঁ তাৰ আগতে জনাই দিওঁ আপোনালোকে যদি পষ্ট অফিচৰ জৰিয়তে নেৰে তেন্তে আপোনালোকে অফিচলৈ গৈ ডাইৰেক্ট আপোনালোকে জমা দিব পাৰে তেতিয়া সুবিধা হয় অফিচত গ'লে আপোনালোকে এটা ড্ৰপ বক্স দেখা পাব এটা বাকচ দেখা পাব য'ত তাত লিখা থাকিব আপোনালোকে আপোনালোকৰ সেই পষ্টবোৰৰ নাম আৰু আপোনালোকে তাতে আপোনাৰ এনভেলপখন ভৰোৱাই দিব পাৰে নাইবা আপোনালোকে যদি পষ্ট অফিচৰ জৰিয়তে পঠিয়াব বিচাৰিছে তেন্তে এই এড্ৰেছটোত আপোনালোকে পঠিয়াব লাগিব মই এড্ৰেছটো কৈ দিছোঁ দা চিফ জুডিচিয়েল মেজিষ্ট্ৰেট বিশ্বনাথ এডিশ্যনেল ডিষ্ট্ৰিক্ট জুডিচিয়েল কোৰ্ট কেম্পাছ বিশ্বনাথ পোষ্ট অফিচ আৰু পি এছ হৈছে বিশ্বনাথ চাৰিআলি আৰু পিনক'ড হৈছে 784176 আৰু ডিষ্ট্ৰিক্ট হৈছে বিশ্বনাথ আছাম আপুনি এই এড্ৰেছত পঠিয়াব লাগিব তাৰপিছত ইয়াত ইম্পৰ্টেণ্ট ডেটবোৰ দি দিছে এপ্লাই কৰাৰ লাষ্ট ডেট হৈছে 16 তাৰিখ হয় নৱেম্বৰৰ 16 তাৰিখ হৈছে লাষ্ট ডেট 4 বজালৈ সময় আছে তাৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব ইয়াতে আকৌ উল্লেখ কৰি দিছে আপুনি যিখন এনভেলপত সেই ডকুমেণ্টছবোৰ দিব সেই এনভেলপত লিখি দিব লাগিব আপুনি কোনটো বাবে এপ্লাই কৰিছে কোনটো পষ্টৰ বাবে এপ্লাই কৰিছে এপ্লিকেশ্যন ফৰ দ্য পষ্ট অফ পিয়নৰ বাবে কৰিছে নে চকীদাৰৰ বাবে কৰিছে নে ড্ৰাইভাৰৰ বাবে কৰিছে এইটো লিখি দিব লাগিব এতিয়া এইখিনি আছিল ভিডিঅ'টোত যিসকলে চালে আৰু যিসকল নতুন এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে কৰি ল'ব পাৰে ছাবস্ক্ৰাইব এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থোৱাৰ বাবে আৰু এটা ভিডিঅ' আহি আছে আৰু এটা নতুনকৈ পথ মুকলি হৈছে মই তাৰ বিষয়ে আৰু এটা ভিডিঅ' এটা বনাই আগবঢ়াই লৈ আনি আছোঁ আপোনালোকে চাই থাকিব তেতিয়ালৈ ধন্যবাদ।